নমস্কাৰ ভাই ভনীসকল মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম আজি তোমালোকক ক্লাছ টেনত যিবোৰ পুৰণি কোচ্চেন মেট্ৰিকত হ'ব সেইবোৰ লৈ আহিছোঁ আৰু তোমালোকে এই ধৰণৰ কোচ্চনবোৰ ব্যৱহাৰ কৰি কম সময়ৰ ভিতৰত অধিক নম্বৰ লাভ কৰিব পাৰিবা এইখন হৈছে দুহেজাৰ ষোল্ল চনৰ কোচ্চেন জেনেৰেল ছাইন্স আশী মাৰ্কৰ কেশ হ'ব আৰু বিছ মাৰ্ক চৌব্বিছ মাৰ্ক হ'ব প্ৰেক্টিকেল তেনেহ'লে আমি ভিডিঅ'খন আৰম্ভ কৰোঁ ইয়াত দি আছে ক ভাৰ্গত দা আছে তলত দিয়া প্ৰশ্নৰ উত্তৰ চাৰিটাকৈ দিয়া আছে চাৰিটাৰ ভিতৰত মাত্ৰ এটা শুদ্ধ উত্তৰ হয় সেইখন বাছি উলিয়াব এফ ই টু অ' থ্ৰী প্লাছ এ এল ইকুৱেল এ এল টু অ' থ্ৰী প্লাছ টু এফ ই তলৰ এইখন দি আছে চাৰিটাকৈ এন্সাৰ তাৰ ভিতৰত ওপৰৰ বিক্ৰিয়া হ'ল এটা সংযোজক বিক্ৰিয়া উদাহৰণ এ নাম্বাৰ হ'ল বি নাম্বাৰ এটা বিয়জন বিক্ৰিয়াৰ উদাহৰণ দিয়া চি নাম্বাৰ এটা অপসাৰণ বিক্ৰিয়াৰ উদাহৰণ দিয়া ডি নাম্বাৰ এটা দি অপসাৰণ বিক্ৰিয়াৰ উদাহৰণ দিয়া চাৰিটাৰ ভিতৰত যিখন এন্সাৰ শুদ্ধ সেইখন ৰাট চিন দিব লাগে দুই নম্বৰ কোচ্চন এটা লিটমাছ ৰঙা লিট মাছ নীলা কৰে এটা দ্ৰব্যই ৰঙা লিটমাছ নীলা কৰে দ্ৰব্যটোৰ পি এইচ হ'ল ওৱান ফ'ৰ ফাইভ টেন চাৰিটাৰ ভিতৰত যিখন উত্তৰ শুদ্ধ সেইখন ভেকচিন দিব লাগে তিনি নম্বৰ কোচ্চন তলৰ কণ্ঠত ধাত ঠাণ্ডা পানীৰ লগত প্ৰবল বেগে বিক্ৰিয়া কৰে এল এ পি এন এ চি এ চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ বাচি উলিয়াবা কুৱেশ্যন নম্বৰ ফ'ৰ চাৰি নম্বৰ কোচ্চন মৌলৰ পৰ্যায়বৃত্ত তালিকাৰ পৰ্যায় এটাত বা ফালৰ পৰা সফললৈ পাৰমাণৱিক বেচাৰ্ধ ক্ৰমান্বয়ে বাৰে নে কমে নে একেই থাকে নে ওপৰৰ এটাও নহয় কুৱেশ্যন নম্বৰ ফাইভ দুডাল তাঁৰ দৈৰ্ঘ ৰধাং প্ৰতিটোৰ ক্ষেত্ৰত অনুপাতৰ মান এক অনুপাত দুই তাঁৰ দুটা দুডালৰ বেচাৰ্ধ অনুপাত কিমান হ'ব এক অনুপাত দুই নে এক অনুপাত চাৰি নে চাৰি অনুপাত এক নে এক ৰুট টু এক বৰ্গ টু কচেন নাম্বাৰ ছয় তলৰ কণ্ঠ পৰম্পৰাগত শক্তিৰ উচ্চ নহয় এই নম্বৰ দি আছে জীৱাশ্ম ইন্ধন বি নাম্বাৰ দি আছে জীৱভৰ চি নাম্বাৰ দি আছে নিউক্লিয় শক্তি চাৰি নাম্বাৰ দি আছে বায়ু শক্তি তাৰ ভিতৰত যিখন শুদ্ধ সেইখন গেটছিন দিব লাগে আৰু সাত নম্বৰ কোচ্চন মস্তিষ্কৰ যি অংশই দেহৰ সমতা আৰু ভংগীমা নিয়ন্ত্ৰণৰ বাবে দায় দায়ী সেই অংশ হ'ল চেৰিবেলম নে মেডোলা নে পনচ নে চেৰিব্ৰাম এতিয়া আহিল আঠ নম্বৰ কোচ্চন তলত দিয়া কণ্ঠ জীৱ নিম্নকৰণ পেলনীয়া দ্ৰব্য পলিথিনৰ মোনা নে আমৰ বাকলি চি নম্বৰ দি আছে ফালি যোৱা চমৰাৰ মোনা নে ডি নম্বৰ দি আছে প্লাষ্টিকৰ বটল যিখন শুদ্ধ সেইখন ডাইচিন দিব লাগে আৰু দি আছে নাইন নম্বৰ কুৱেশ্যন অবাধ চচন সম্পূৰ্ণ হয় মাইট কণ্ডিয়ান্ট নে কলৰ প্লাষ্টিকত নে কক বেৰত নে চাইট প্লাজমাত টেন নম্বৰ কুৱেশ্যন দিয়া আছে যিবোৰ অংশৰ উৎপত্তি ব্লেক কিন্তু দেখাত একে আৰু একে কাৰ্য সম্পূৰ্ণ কৰে সেইবোৰ হ'ল সমসংস্ত নে সমবৃত্তি নে নিকটৱৰ্তী নে অৱশেষাংগ শ ভাগ দিয়া হৈছে কুৱেশ্যন নম্বৰ এঘাৰ ইথেনৰ ইলেক্ট্ৰন বিন্দু গঠন কৰা ওৱান মাৰ্ক থাকিব বাৰ নম্বৰ কুৱেশ্যন দিয়া হৈছে কঠিন পানীক কমল বা মৃদু পানীলৈ ৰূপান্তৰ কৰিবলৈ ব্যৱহাৰ কৰা ছড়িয়ামৰ জগটোত নাম লিখা ওৱান মাৰ্ক থাকিব তেৰ নম্বৰ কোচেন প্ৰকৃতিক কিয় আমি চামৰ মটৰ মাহৰ গছতকৈ ওখ মটৰ মাহৰ গছৰ বেছিকৈ দেখা পাওঁ চৈধ্য নম্বৰ কুৱেশ্যন দিয়া আছে হৰমনৰ পৰিমাণ আৰু নিশ্ৰিত হোৱাৰ সময়ত একেদৰে নিমন্ত্ৰিত নিয়ন্ত্ৰিত হয় কুৱেন নম্বৰ পোন্ধৰ সমান্তৰাল শয্জাত থকা তিনিটা ৰথৰ সম্পৰ্ক যদি আৰান বেটাৰ দেন আৰ টু বেটাৰ দেন আৰ থ্ৰী হয় তেন্তে সিহঁতৰ মাজেদি যোৱা বিদ্যুৎ প্ৰবাহৰ সম্পৰ্ক কি কচেন নম্বৰ ষোল্ল দি আছে চীনামাটি তৈয়াৰ এখন থালত এ জি বা ওৱান জি কপাৰ ছালফেটৰ বা পাউদাৰ লৈ গৰম কৰা হ'লে এইখন কপাৰ পাউদাৰখিনিৰ বৰণ কেনে হ'ব বি নম্বৰ দি আছে ওপৰৰ পৰ্যবেক্ষণটোৰ এটা সন্তুলিত সমীকৰণ লিখা ইয়াত মাৰ্ক থাকিব টু মাৰ্ক নাইবা তলৰ উক্তিসমূহ ৰাসায়নিক সমীকৰণৰ ৰূপত লিখা আৰু সন্তুলন কৰা ইয়াত থাকিব দুই মাৰ্ক এই নম্বৰ দি আছে হাইড্ৰজেন গেছে নাইট্ৰজেন গেছৰ লগত বিক্ৰিয়া কৰি এমনিয়া প্ৰস্তুত কৰে বি নম্বৰ দি আছে জিংক কাৰ্বনেট প্ৰবলভাৱে উৎপন্ন কৰিলে জিংক অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড প্ৰস্তুত হয় ইয়াত সোতৰ নম্বৰ কুৱেশ্যন দিয়া আছে তাপ বজী বিক্ৰিয়া আৰু তাপগ্ৰাহী বিক্ৰিয়াৰ সংজ্ঞা দিয়া মানে কাক বোলে ৰাসায়নিক সমীকৰণসহ প্ৰত্যেকেৰে এটাকৈ উদাহৰণ দিয়া ইয়াত থাকিব টু মাৰ্ক ওঠৰ নম্বৰ কুৱেশ্যন দিয়া আছে ছ'ডিয়াম হাইড্ৰ অক্সাইড বা হাইড্ৰকাৰ্বনেট দ্ৰব্য এটা উৎপন্ন কৰিলে কি ঘটে বিক্ৰিয়াটো ৰাসায়নিক সমীকৰণ লিখা নাইবা ব্লিচিং পাউদাৰ প্ৰস্তুতিত ঘটা বিক্ৰিয়াৰ সন্তলিত সমীকৰণ ৰাসায়নিক সমীকৰণ লিখা ব্লিচিং পাউডাৰ দুটাৰ ব্যৱহাৰ লিখা ইয়াত থাকিব টু মাৰ্ক ঊনৈছ নম্বৰ কোচ্চন দিয়া আছে হাইদাৰ মুকুল দমন হাইদাৰ মুকুল দমন পদ্ধতি বৰ্ণনা কৰা বিছ নম্বৰ কোচ্চন দিয়া আছে এই নম্বৰ চকুৰ লেন্সৰ উপযোজন ক্ষমতা বুলি ক'লে কি বুজা দুই নম্বৰ কোচ্চন দি আছে চিত্ৰ অংকন কৰি দেখুওৱা যে বগা পহৰ ৰশ্মিগুপ্ত বিচৰিত নোহোৱাকৈ দুটা প্ৰিজমৰ মাজেদি পাৰ হৈ যাব পাৰে একৈছ নম্বৰ কুৱেশ্যন দি আছে প্ৰতিসৰণৰ সূত্ৰ দুটা লিখা প্ৰতিসৰণৰ সূত্ৰ দুটা লিখিব লাগে ইয়াত থাকিব টু মাৰ্ক নাইবা দি আছে পৰ্যাপিত তালিকাত থকা মল এ বি চিৰ স্থানসমূহ তলত দেখুওৱা হৈছে গ্ৰুপ ষোল্ল নম্বৰ দি আছে আৰু গ্ৰুপ সোতৰ নম্বৰ গ্ৰুপ মানে বৰ্গ দি আছে ষোল্ল নম্বৰ বৰ্গ সোতৰ নম্বৰ বৰ্গ সোতৰ নম্বৰ বৰ্গৰ ফালে দি আছে এ আৰু দি আছে চি আৰু ষোল্ল নম্বৰ বৰ্গৰ ফালে দি আছে মাত্ৰ বি এই নাম্বাৰ দি আছে মল এ ধাতু নে অধাতু বি নম্বৰ কোচেন বি নম্বৰ ইয়াৰ দি আছে চি মলটো বি মলতকৈ আকাৰত ডাঙৰ নে সৰু চি মলেই কেনেধৰণৰ আয়ন বা কেইটায়ন নে এন আয়ন গঠন কৰে পঁচিছ নম্বৰ কোচ্চন দি আছে স্নায়ুকলাই কেনেকৈ পেচিয়ক চলন নিয়ন্ত্ৰণ কৰে ইয়াত সেই মাৰ্ক দিয়া আছে ইয়াত কেশচন দিয়া আছে আমি আহাৰত কিয় আয়'ডিনযুক্ত নিমখ ব্যৱহাৰ কৰোঁ ছাব্বিছ নম্বৰ কুৱেশ্যন দিয়া আছে জীৱাশ্ম কি জীৱাশ্মই কেনেকৈ ব বৰ্তনৰ সন্ধানক বা সন্ধানক সহায় কৰে নাইবা দিয়া আছে বিৱৰ্তন আৰু শ্ৰেণী বিভাজন এই দুটা আয়নৰ বা অধ্যয়নৰ বিষয়ে কিদৰে সম্পৰ্ক বা ব্যাখ্যা কৰা সম্পৰ্কিত ইয়াত দি আছে থ্ৰী মাৰ্ক চত্তৰ নম্বৰ কুৱেশ্যন দি আছে কৃষিত প্ৰয়োগ কৰা কীটনাশক দ্ৰব্যবোৰে কেনেকৈ আমাক প্ৰভাৱ্বিত কৰে ব্যাখ্যা কৰা ইয়াত দি আছে থ্ৰী মাৰ্ক নাইবা দি আছে পৰিস্থিতি তন্ত্ৰ শক্তিৰ প্ৰৱাহ কেনেদৰে হয় লিখা আঠাইছ নম্বৰ কোচেন দি আছে সমুদ্ৰৰ পৰা উৎপন্ন শক্তিবোৰ কি কি যিকোনো এটাৰ সীমাবদ্ধতা উল্লেখ কৰা ইয়াত তিনিটা লেংগুৱেজ দি আছে বাংলা দি আছে অসমীয়া দি আছে আৰু ইংৰাজীত দি আছে ঊনত্ৰিছ নম্বৰ কোচ্চন দি আছে কণ জীৱৰ প্ৰজাতিৰ জনসংখ্যা স্থিৰ ৰখাৰ বাবে প্ৰজননে কিদৰে সহায় কৰে থ্ৰী মাৰ্ক আছে আৰু ত্ৰিছ নম্বৰ কুৱেশ্যন দি আছে মানুহ এজনৰ চকুৰ বাবে নিকট বিন্দু একশ চেণ্টিমিটাৰ তেওঁৰ চকুৰ স্বাভাৱিক দৃষ্টিৰ বাবে ব্যৱহাৰ কৰিবলগীয়া লেন্সৰ ক্ষমতা আৰু ধৰণ কি হ'ব ৰশ্মিচিত্ৰ আঁকা বা কিবা একত্ৰিছ নম্বৰ কুৱেশ্যন দি আছে বৰ্তনী এটা অংকন কৰা য'ত চাৰিটা এ ভল্টক থকা বেটাৰী ফাইভ ৰম টেন ৰম ফিফটিন ৰম আৰু টুৱেণ্টি ৰম চাৰিটা ৰদ এটা চাবি এটা এমিটাৰ শ্ৰেণীবদ্ধতা সজ্জাত আছে আৰু টুৱেণ্টি ৰম ৰদৰ দুটা প্ৰান্তত ভল্ট মিটাৰ সংযোগ কৰা আছে এমিটাৰ আৰু ফলমিটাৰৰ পাঠৰ মান নিৰ্ণয় কৰা ইয়াত থ্ৰী মাৰ্ক দি আছে বত্ৰিছ নম্বৰ কুৱেশ্যন এ কাৰ্বনৰ কণ দুটা ধৰ্মৰ বাবে আমি আমাৰ চাৰিওফালে অজস্ৰ কাৰ্বন বা কাৰ্বন যোগ পাওঁ তলৰ যোগটোৰ গঠন আঁকা ইথানিক এচিড চি নম্বৰ দি আছে এটা প্ৰতি স্থানৰ বিক্ৰিয়াৰ উদাহৰণ ৰাসায়নিক সমীকৰণ এটাৰ সহায়ত লিখা ডি নম্বৰ দি আছে অধিক পৰিমাণৰ গাৰ ছাল ফিউৰিক এচিডৰ সৈতে ইথাইনলৰ উৎপন্ন কৰিলে কি ঘটে প্ৰয়োজনীয় ৰাসায়নিক সমীকৰণ লিখা নাইবা দি আছে এই নম্বৰ সমগনীয় শ্ৰেণী কাকবলে নাইবা দুটা সমগনীয় শ্ৰেণীৰ নাম লিখা বি নম্বৰ দি আছে তলৰ কণ্ঠ হাইড্ৰকাৰ্বনে যোগাত্মক বিক্ৰিয়া দেখুৱাব চি টু এইচ ছিক্স নে চি থ্ৰী এইচ ছিক্স নে চি টু এইচ ফ'ৰ নে চি এইচ ফ'ৰ মাইনাছ চি নম্বৰ কুৱেশ্যন ৰাসায়নিক সমীকৰণৰ সৈতে দহন বিক্ৰিয়া এটাৰ উদাহৰণ দিয়া তেত্ৰিছ নম্বৰ কোচন দিয়া আছে এ তাপাৰণ কাকবলে ৰাসায়নিক সমীকৰণৰ এটাৰ উদাহৰণ ব্যাখ্যা কৰা বি নম্বৰ দি আছে কপাৰ ধাতু সংশোধনৰ বিদ্যুৎ পৰিশোধন পদ্ধতিটো চিহ্নিত চিত্ৰৰ সৈতে বৰ্ণনা কৰা নাইবা দি আছে মেগনেছিয়াম আৰু কাৰ্বনৰ ইলেক্ট্ৰন বিন্দু গঠন লিখা ইলেক্ট্ৰন স্তান্তৰ জৰিয়তে মেগনেছিয়াম কাৰ্বনেটৰ বা ক্লোৰাইডৰ গঠন লিখা এটা যোগত থকা আয়নসমূহ কি কি থাৰ্টি ফ'ৰ নাম্বাৰ কুৱেশ্যন দিয়া আছে মানুহৰ হৃদপিণ্ডৰ বিভিন্ন কোঠালিৰ মাজেৰে হোৱা তেজৰ প্ৰৱাহ এটা চিহ্নিত চিত্ৰৰ সৈতে বৰ্ণনা কৰা নাইবা দিয়া হৈছে মানুহৰ খাদ্য নলীৰ বিভিন্ন অংশত হোৱা পাচন প্ৰক্ৰিয়া বৰ্ণনা কৰা থাৰ্টি ফাইভ নাম্বাৰ কুৱেশ্যন দিয়া হৈছে গাড়ীৰ পিছলৈ চোৱা দাপন হিচাপে উত্তল দাপন কিয় ব্যৱহাৰ কৰা হয় বাহন এটাৰ পিছলৈ চোৱা উত্তল দাপন এখনৰ ভাঁজ বেচাৰ্ধ চাৰি মিটাৰ দাপনখনৰ পৰা পাঁচ মিটাৰ দূৰত এখন বাছ আছে বাছখনৰ প্ৰতিবিম্বৰ স্থান নিৰ্ণয় কৰা নাইবা দিয়া আছে এখন সমতল দাপনৰ প্ৰতিবন্ধন প্লাছ ওৱান ইয়াৰ অৰ্থ কি থাৰ্টি চেণ্টিমিটাৰ ভাঁজ বেচাৰ্দৰ উত্তল দাপন এখনৰ পৰা টুৱেণ্টি চেণ্টিমিটাৰ দূৰত্বত ফাইভ চেণ্টিমিটাৰ উচ্চতাৰ এখন বস্তু ৰখা হৈছে এতিয়া প্ৰতিবিম্বৰ স্থান আকাৰ আৰু প্ৰকৃতি নিৰ্ণয় কৰা থাৰ্টি ছিক্স নম্বৰ কুৱেশ্যন দিয়া আছে পৰিৱেশ ৰক্ষাৰ তিনিটা আঁৰৰ কথা আলোচনা কৰা নাইবা দিয়া আছে আমি আমাৰ সম্পদৰাজিৰ কিয় ব্যৱস্থাপনা কৰা উচিত আলোচনা কৰা